আহিছিলে আমাৰ তাতে তিনিজন আহিছিলে, তাহাঁত তিনিজন যেতিয়া আহিছিলে পুৰা চব আনকনচিয়াছ আছিলে, কাৰণ যোৱা ডিহাইড্ৰেশ্যনৰ চিমটমছ পুৰা আছিলে আৰু এনজাইটি এটেক আৰু পেনিক এটেক টাইপৰো হৈছিলে পেচেণ্টকেইটাৰ। মানে মাজে মাজে হুচত আহে, তাত চিঞৰে কান্দে, তাত ভৰি চৰি হিলাই লৰচৰ কৰে, সেনেকৈ একদম মানে একদম আনকণ্ট্ৰলেবল চিটুৱেশ্যনে আছিলে। তাৰপিছত আৰু দুজন এড হ'ল সেইটোতে, এজনটো আকৌ আধা ঘণ্টা পিছত আহিল চাৰি নম্বৰটো, কিন্তু পাঁচ নম্বৰ যোনটো আছিলে এজন এটেণ্ডেণ্টে আছিলে যোনে পেচেণ্টৰ লগত আহিছিলে। তো তেওঁ সেই এটেণ্ডেণ্ট পেচেণ্টক চাইছে, তেওঁৰো মানে অলপ হাইপ'গ্লাইচিমিয়া টাইপ হ'ল, ডিহাইড্ৰেশ্যন টাইপ হ'ল, তেওঁ মানে এতিয়া এডমিট হ'ব লগা হ'ল। আৰু এতিয়া আৰু ইম্প্ৰুভমেণ্টটো বহুত হৈছে, চাৰে পাঁচটা মানত আহিছিলে, বাই ছেভেন মানে ছেভেনলৈ পেচেণ্টৰ ইম্প্ৰুভমেণ্ট বহুত হৈছে, অলপ কনচিয়াছ হৈছে, পানী চানি নিজে খাব পাৰিছিলে, খানা চানা নিজে খাব পাৰিছিলে। এতিয়া আছে এডমিটখিনি আছে, আজি ৰাতি অবজাৰ্ভেশ্যনত ৰাখিম বুলি ভাবিছোঁ আমি। ৰেফাৰ কৰিছিলোঁ, ৰেফাৰ কৰাম বুলি ভাবিছিলোঁ, বাট সেই পেচেণ্টৰ যিহেতু কোনো গাৰ্জেন ইয়াতে ফেমিলি মানুহ এনেকৈ অহা নাই, আৰু যোনবোৰ আহিছে চব গাঁৱৰ মানুহ বা ফেমিলি ফ্ৰেণ্ড হিচাপে আহিছে। তো আমি সেই ছাৰৰ লগত, মই মুৰব্বী ছাৰৰ লগত কথা পাতিছোঁ, ছুপাৰিণ্টেণ্ট ছাৰৰ লগত, ছাৰে কৈছে কি অবজাৰ্ভেশ্যন ৰাখক একদিন, কাৰণে যদি কিবা বেছি ছিৰিয়াছ হৈ যায় তেতিয়া ৰেফাৰ কৰি দিব কৈছিলে, বাট তেতিয়ালৈ কণ্ট্ৰলতে আহি গৈছে এতিয়া চিটুৱেশ্যনটো। মষ্ট লাইকলি মোৰ মতে সেইটো হৈছে, কাৰণ আপোনাৰ সেই বি পি চি পি যেতিয়া আছিলে বি পি ভাইটেল চাইটেল চব নৰ্মেলে আছিলে, কিন্তু সেই লছ এটা যোনটো হৈছে সিহঁতৰ, মানে বহুত আকস্মিক লছ, সেইটো মানে ভাবিব নোৱাৰা বস্তু হৈছে ন, সেইটো মানে সেইটো প'ষ্ট ট্ৰমেটিক ষ্ট্ৰেছ ডিছৰ্ডাৰ বুলিও কোৱা হয় চাইকেট্ৰিক কণ্ডিশ্যনত, সেইটোৰ কাৰণে বা এনজাইটি ডিছৰ্ডাৰ, পেনিক এটেক, ষ্ট্ৰেছ ডিছৰ্ডাৰ, মানে গোটেইখিনি লক্ষণেই দেখা পাইছিলোঁ আমি তাতে। টোপনি যোৱা মানে বেছিকেলি আমাৰ সেই যোনটীয়া পেনিক এটেক হৈ আহে, আমাৰ মেইন ফাৰ্ষ্ট লাইন ট্ৰিটমেণ্ট চিডেটিভ দিয়া টাইপে হয়, তো অলপমান চিডেটিভ দিয়া হৈছিলে পেচেণ্টকেইটাৰ, সেইকাৰণে অলপ টোপনি টাইপ ভাৱত আছে এতিয়া। আহিছিলে আমাৰ তাতে তিনিজন আহিছিলে, তাহাঁত তিনিজন যেতিয়া আহিছিলে পুৰা চব আনকনচিয়াছ আছিলে, কাৰণ যোৱা ডিহাইড্ৰেশ্যনৰ চিমটমছ পুৰা আছিলে আৰু এনজাইটি এটেক আৰু পেনিক এটেক টাইপৰো হৈছিলে পেচেণ্টকেইটাৰ। মানে মাজে মাজে হুচত আহে, তাত চিঞৰে কান্দে, তাত ভৰি চৰি হিলাই লৰচৰ কৰে, সেনেকৈ একদম মানে একদম আনকণ্ট্ৰলেবল চিটুৱেশ্যনে আছিলে। তাৰপিছত আৰু দুজন এড হ'ল সেইটোতে, এজনটো আকৌ আধা ঘণ্টা পিছত আহিল চাৰি নম্বৰটো, কিন্তু পাঁচ নম্বৰ যোনটো আছিলে এজন এটেণ্ডেণ্টে আছিলে যোনে পেচেণ্টৰ লগত আহিছিলে। তো তেওঁ সেই এটেণ্ডেণ্ট পেচেণ্টক চাইছে, তেওঁৰো মানে অলপ হাইপ'গ্লাইচিমিয়া টাইপ হ'ল, ডিহাইড্ৰেশ্যন টাইপ হ'ল, তেওঁ মানে এতিয়া এডমিট হ'ব লগা হ'ল। আৰু এতিয়া আৰু ইম্প্ৰুভমেণ্টটো বহুত হৈছে, চাৰে পাঁচটা মানত আহিছিলে, বাই ছেভেন মানে ছেভেনলৈ পেচেণ্টৰ ইম্প্ৰুভমেণ্ট বহুত হৈছে, অলপ কনচিয়াছ হৈছে, পানী চানি নিজে খাব পাৰিছিলে, খানা চানা নিজে খাব পাৰিছিলে। এতিয়া আছে এডমিটখিনি আছে, আজি ৰাতি অবজাৰ্ভেশ্যনত ৰাখিম বুলি ভাবিছোঁ আমি। ৰেফাৰ কৰিছিলোঁ, ৰেফাৰ কৰাম বুলি ভাবিছিলোঁ, বাট সেই পেচেণ্টৰ যিহেতু কোনো গাৰ্জেন ইয়াতে ফেমিলি মানুহ এনেকৈ অহা নাই, আৰু যোনবোৰ আহিছে চব গাঁৱৰ মানুহ বা ফেমিলি ফ্ৰেণ্ড হিচাপে আহিছে। তো আমি সেই ছাৰৰ লগত, মই মুৰব্বী ছাৰৰ লগত কথা পাতিছোঁ, ছুপাৰিণ্টেণ্ট ছাৰৰ লগত, ছাৰে কৈছে কি অবজাৰ্ভেশ্যন ৰাখক একদিন, কাৰণে যদি কিবা বেছি ছিৰিয়াছ হৈ যায় তেতিয়া ৰেফাৰ কৰি দিব কৈছিলে, বাট তেতিয়ালৈ কণ্ট্ৰলতে আহি গৈছে এতিয়া চিটুৱেশ্যনটো। মষ্ট লাইকলি মোৰ মতে সেইটো হৈছে, কাৰণ আপোনাৰ সেই বি পি চি পি যেতিয়া আছিলে বি পি ভাইটেল চাইটেল চব নৰ্মেলে আছিলে, কিন্তু সেই লছ এটা যোনটো হৈছে সিহঁতৰ, মানে বহুত আকস্মিক লছ, সেইটো মানে ভাবিব নোৱাৰা বস্তু হৈছে ন, সেইটো মানে সেইটো প'ষ্ট ট্ৰমেটিক ষ্ট্ৰেছ ডিছৰ্ডাৰ বুলিও কোৱা হয় চাইকেট্ৰিক কণ্ডিশ্যনত, সেইটোৰ কাৰণে বা এনজাইটি ডিছৰ্ডাৰ, পেনিক এটেক, ষ্ট্ৰেছ ডিছৰ্ডাৰ, মানে গোটেইখিনি লক্ষণেই দেখা পাইছিলোঁ আমি তাতে। টোপনি যোৱা মানে বেছিকেলি আমাৰ সেই যোনটীয়া পেনিক এটেক হৈ আহে, আমাৰ মেইন ফাৰ্ষ্ট লাইন ট্ৰিটমেণ্ট চিডেটিভ দিয়া টাইপে হয়, তো অলপমান চিডেটিভ দিয়া হৈছিলে পেচেণ্টকেইটাৰ, সেইকাৰণে অলপ টোপনি টাইপ ভাৱত আছে এতিয়া।